নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজুলী আহিছোঁ। আপোনালোকে চাইছে মোৰ চেনেল মিষ্টাৰ টো। আপোনালোকে হয়তো ভালদৰে জানেই যে বৰপেটাৰ হাউলিত অন্যবাৰৰ দৰে এইবাৰো লটাৰী খেল অনুষ্ঠিত কৰা হৈছে। অসমৰ লটাৰী খেল বুলি ক'বলৈ হ'লে প্ৰত্যেক মাহেই কোনোবা নহয় কোনোবা জেগাত লটাৰী খেল হৈয়ে থাকে, কিন্তু সকলোতকৈ ডাঙৰ খেল বুলি ক'বলৈ গ'লে বৰপেটাৰ হাউলিতে সকলোতকৈ ডাঙৰ লটাৰী খেল খেলোৱা হয়। আৰু প্ৰত্যেকবাৰৰ দৰে এইবাৰো বৰপেটাৰ হাউলিত লটাৰী খেলখন খেলোৱা হ'ব। বন্ধুসকল, আপোনালোকে যদি বৰপেটাৰ হাউলিৰ লটাৰী টিকট ক্ৰয় কৰিছে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত জৰুৰী, আৰু সেইবাবে এই ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আপোনালোকে চাই যাব, তেতিয়াহে সকলোখিনি কথা আপোনালোকে গম পাব। বন্ধুসকল, আপোনালোকে যদি হাউলিৰ লটাৰীখনৰ টিকট লৈছে তেনেহ'লে আপোনালোকে 100 টকাত 1,00,000 টকীয়া গাড়ী পাব পাৰে। এই খেলখনত টোটেল 21খন গাড়ী খেলোৱা হৈছে, আৰু আপোনালোকৰ যদি ভাগ্যখন ভাল হয় তেনেহ'লে আপোনালোকেও 1,00,000 টকীয়া 1,00,000 টকীয়া গাড়ী লাভ কৰিব পাৰে। বন্ধুসকল, এই খেলখন অনুষ্ঠিত হ'ব 10 ডিচেম্বৰত, আৰু এই খেলখনৰ ৰিজাল্ট আপোনালোকে অনলাইন যোগেও চাব পাৰিব। আপোনালোকে কেনেকৈ চাব পাৰিব আপোনালোকক সেইখিনি কথা মই নেক্সট ভিডিঅ'টোত বুজাই ক'ম। আপোনালোকে যদি এই খেলখনৰ ৰিজাল্ট মোৰ চেনেলটো লাইভ চাম বুলি ভাবিছে, ভিডিঅ' যোগেদি চাম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়া মই যি সময়ত খেল অনুষ্ঠিত হ'ব তেতিয়া মই সেই সময়ত আপোনালোকক ৰিজাল্টসমূহ দি দিম। বন্ধুসকল, এই সময়ত হাউলিৰ লটাৰীখনৰ টিকেটৰ সংখ্যা প্ৰায় কমি গৈছে, মানে টিকট বিক্ৰী প্ৰায় শেষ হৈ গৈছে। কাৰণ কিয় আপোনালোকে গম পায়নে? এই খেলখনৰ এটা টিকেটৰ বাবে মানুহে ৰাতিপুৱা 5টা বজাৰ পৰা অপেক্ষা কৰি থাকে, আৰু সেইমতে সকলোৱে ভবামতে ফলটো পায়। এই খেলখন প্ৰত্যেক বছৰে অতি নিয়াৰিকৈ পতা হয়। বন্ধুসকল, সেইবাবে মই আপোনালোকক কৈছোঁ, যদি আপোনালোকে এতিয়ালৈকে টিকট ক্ৰয় কৰা নাই তেনেহ'লে হোৱাটছআপৰ যোগেদি আপোনালোকে টিকট ক্ৰয় কৰিব পাৰিব। বন্ধুসকল, ভিডিঅ'টো আৰু বেছি দীঘলে নকৰোঁ, কিবা যদি আপোনালোকৰ জানিবলগীয়া আছে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় লিখিব। বন্ধুসকল, লগ পাম অন্য এটা ভিডিঅ' সৈতে। আজিলৈ দেখো, বাই।